মোৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু লগতে থকা বেল আইকনটো বজাই দিয়ক যাতে মোৰ ভিডিঅ'ৰ খবৰ আপুনি সোনকালে পায়। সদায় মই আজি আপোনালোকৰ আগত অহা আগন্তুক যি লোকসভা নিৰ্বাচন হ'ব তাত ব্যৱহাৰ হ'বলগীয়া যি ইলেক্ট্ৰনিক ভোটিং মেচিন, সেই ভোটিং মেচিন আপোনালোকৰ আগত দেখুৱাবলৈ ওলাইছো। আপোনালোকে হয়তো আগতে যি ভোটিং মেচিনত ভোটদান কৰিছিলে তাত এনেকুৱা এটা বেলট ইউনিট দেখা পাইছিলে আৰু এনেকুৱা এটা কন্ট্ৰল ইউনিট দেখা পাইছিলে, কিন্তু এইবাৰ নতুন এটা সংযোজন আহিছে, এইটো হৈছে ভিভিপেট। এইটোৰ সম্পূৰ্ণ অৰ্থ সম্পূৰ্ণ হৈছে ভোটাৰ্ছ ভেৰিফাইবল পেপাৰ অডিট ফ্ৰেম। ইয়াত আপোনালোকে কি কৰিব, ইয়াত যিটো বাটনত আপোনালোকে প্ৰেছ কৰি ভোটদান কৰিব বেলট ইউনিটত, লগে লগে আপুনি 7 ছেকেণ্ডৰ বাবে ইয়াত এই স্ক্ৰীণত আপোনালোকে এটা কাগজ প্ৰিণ্ট হোৱা দেখা পাব। সেই কাগজটো প্ৰিণ্ট হৈ ইয়াতে বাকচত জমা হৈ থাকিব। এই কথাটো এই মেচিনটো দিয়াৰ এটাই কাৰণ হৈছে, বহুতেই এই মেচিনৰ ওপৰত হয়তো সন্দেহ প্ৰকাশ কৰে যে আমি যি ভোট দিলো ভোটটো হয়তো বেলেগ ক'ৰবাত গ'ল নেকি। বহুতেই কয় আমি এটা চিনত ভোটদান কৰিলো অন্য এটা চিনত ভোটদান হৈছে, এটা দলত ভোটদান কৰিলো আৰু এটা দলত গৈ ভোট জমা হৈছে। সেইটো সন্দেহ দূৰ কৰাৰ কাৰণে এই মেচিনটো নতুন ভিভিপেট নামৰ এই নতুন মেচিনটো দিয়া হৈছে। আপুনি যিটো চিনত ভোট দিব আপুনি সেই চিনটো আপোনাৰ ইয়াতে পেপাৰ প্ৰিণ্ট হ'ব, আপুনি চকুত সেইটো দেখা পাব। সেইকাৰণে ইয়াত কোনো সন্দেহৰ অৱকাশ নাই, আপোনালোকে নিঃসন্দেহে আহি ভোটদান কৰক। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এইটো নতুন সংযোজন কৰিছে। ইয়াৰ পূৰ্বে বিভিন্ন লোকসভা নিৰ্বাচনত বিধানসভা নিৰ্বাচনত এইটো এটা ট্ৰায়েল এটা কৰিছিলে যে এইটো ঠিকে থাকে আছেনে নাই। কন্ট্ৰল ইউনিটৰ যিটো ৰিজাল্ট সেইটোৰ লগত ইয়াতে পেপাৰ যিটো প্ৰিণ্ট হয় পেপাৰৰ প্ৰিণ্টৰ ৰিজাল্ট মিলে নে নাই সেই সম্পৰ্কে ট্ৰায়েল কৰিছিলে, নিশ্চয় সেইটো মিলিছে আৰু এইটো এতিয়া কোনো সন্দেহৰ কাৰণ নাই। বিভিন্ন সময়ত দেখা যায় বিভিন্ন ৰাজনৈতিক দলে নাইবা অন্যান্য সামাজিক মানুহে কৈ থাকে এইটোৰ ওপৰত সন্দেহ, আমি কোনো সন্দেহ প্ৰকাশ কৰাৰ কোনো প্ৰয়োজন নাই। আমি নিঃসন্দেহে এইটো আহি ভোট দিয়ক, আপোনালোকে ভোটদান কৰক, ইয়াতে লগে লগে আপোনালোকে দেখা পাব যে কোনটোত আপুনি ভোটদান কৰিছে। সেয়েহে মই এইখিনিতে আজি ভিডিঅ'টো সামৰিব বিচাৰিছো। তাৰ লগে লগে আপোনালোকে এটা ডেমনষ্ট্ৰেশ্যন দেখুৱাব বিচাৰিছো যে আপোনালোকে ভোট দিয়াৰ লগে লগে কেনেকৈ ইয়াতে পেপাৰ প্ৰিণ্ট হ'ব। ধৰক আমি ইয়াত এটা বেলট পেপাৰ ইছ্যু কৰিব, পলিং অফিচাৰসকলে বেলট পেপাৰ ইছ্যু কৰিব, আপুনি ভোটাৰ হিচাপে ইয়াত ভোটদান কৰিব। ধৰি লওক আপুনি ইয়াতে চাৰি নম্বৰত চিৰিয়েলত আপুনি ভোটদান কৰিব, মই দেখুৱাইছো 4 নম্বৰত ভোটদান কৰিলো, ইয়াতে চাওক 4 নম্বৰত প্ৰিণ্ট আউট পেপাৰ প্ৰিণ্ট হৈছে, আপোনালোকে নিশ্চয় দেখা পাইছে 4 নম্বৰ চিৰিয়েলত মোৰ এটা প্ৰিণ্ট আউট হৈছে। এনেকে আপোনালোকে যিটো চিনত ভোটদান কৰিব তাৰ চিৰিয়েল নম্বৰটো আৰু তাৰ আপোনাৰ চিম্বলটো যিটো প্ৰতীক চিহ্ন দলৰ বা অন্যান্য নিৰ্বাচনী প্ৰতীক চিহ্ন তাতে ইয়াত প্ৰিণ্ট হৈ আহিব। এইখিনিতে মোৰ ভিডিঅ' সামৰিছো, আপোনালোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছো।